ফ্রেন্ডস গুড মর্নিং মোৰ চেনেল জয়শ্রী বৰ্মনে আপোনাক সকলোকে স্বাগতম জানাইছো মুকটো দেখিছে ভিডিওবোৰত একদম ফুৰি চুৰি আহিলো মানে আমি পৰখি আহিলো পৰখি ৰাতি আহিলো আহি পিনে জুৱাকালি ইমান মোৰ গাটো বেয়া মানে মই উঠিবই নোৱাৰো ইমানে ভাগৰ লাগি লাগিছে মানে সাংঘাতিক ভাগৰ তাৰপিছত ডাঙৰ বাই একদম কাপোৰ চাপোৰ ধুই ছিক্স মানে চব পিনে ৰেডি কৰি থৈছে মই এনেই যোৱাকালি তাত যাম বুলি ভাবিছিলোঁ হাজবেণ্ডৰ ঘৰত কিন্তু গাটো ইমান বেয়া চ' মই একদমেই যাব নোৱাৰিলোঁ আজি যাম এতিয়া অলপ দেৰিকৈ যাম এতিয়া মাৰ লগত মই এঠাইৰ পৰা আহোঁ তাৰপিছত অহাৰ পিছত যামগৈ আৰু তাতে সেয়াই আৰু ট্ৰিপটোতো বহুত বেছি ভাল লাগিল বহুত এনজয় কৰিলোঁ আপোনালোকে ভিডিঅ'বোৰ চাইছে আৰু যিসকলে ভিডিঅ'বোৰ চোৱা নাই মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম আপোনালোকে চাব মানে কি আৰু এনজয় মানে খুব এনজয় কৰিলোঁ লগৰ মাজৰ যিটো এনজয় সেইটো মানে সঁচাকৈ ক'ব লগা মানে চবেই জানে ন ফ্ৰেণ্ডছৰ মাজত যিটো থাকে এনজয় এনজয় মানে কি ঘৰৰ লগত গ'লেও এটা বেলেগ এনজয় হয় হাজবেণ্ডৰ লগত গ'লে এটা বেলেগ এনজয় হয় লগৰ মাজত গ'লে এটা বেলেগ এনজয় হয় চবৰে লগত এনজয়বোৰ বেলেগ বেলেগ হয় মানে চ' সেয়াই বহুত বেছি ভাল লাগিল ট্ৰিপটোত গৈ তো ফ্ৰেণ্ডছ আজি ভিডিঅ'টো এনেকৈ আৰম্ভ কৰোঁ বলক যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব বলক তেতিয়াহ'লে আজি আমাৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এয়া মোৰ পেকিং হৈ গ'ল আজি ঘৰত যোৱা পেকিং এইবোৰ পেকিং চলিছে এইবোৰ নতুন দেই এইটো বেগ আনিছোঁ মই অঁ ৰ'ব আপোনালোকক মই পঞ্চাছ টকীয়া টপকেইটা দেখাই দিওঁ এইটো ৰ'ব ৰ'ব দেখাই দি আছোঁ মই পঞ্চাছ টকীয়া টপ আনিছোঁ দেই এইকেইটা পঞ্চাছ টকীয়া টপ আনি যেন পায়নে ক'বচোন আপোনালোকে পঞ্চাছ টকীয়া টপকেইটা দেখাই দিওঁ ৰ'ব শ্বিলং পি বিৰ পৰা যে আনিছিলোঁ এইটো এটা এইটো এটা এইটো পঞ্চাছ টকীয়া টপ যেন পায় আমাৰ মাহঁতে চবেই কৈছে নাপায় বুলি কিন্তু আমাক পি বিত অলপ টাইম লাগিছিল এইটো পঞ্চাছ টকীয়া টপ ইয়েছ পিন্ধিলে দেখিব দিয়ক কেতিয়াবা এইটো আৰু এটা আনিছোঁ তিনিটা আনিছোঁ সিদিনা আহোঁতে এটা পিন্ধি আহিছিলোঁ নহয় সেইটো এটা আৰু এইটো এটা পঞ্চাছ টকীয়া টপ আজিকালি পঞ্চাছ টকাত কিনো পায় আমি যে পঞ্চাছ টকীয়া টপ পাইছোঁ সেইটো হাত চুটি বাৰু চিপলেছ হয় পঞ্চাছ টকীয়া টপ পঞ্চাছ টকীয়া আজিকালি পঞ্চাছ টকীয়াত কি পায় ন এই যে টপ পাইছোঁ বাৰু এনেকুৱা পঞ্চাছ টকীয়া টপ আৰু সিদিনা যে আহোঁতে পিন্ধি আহিছিলোঁ এইটো এটা এতিয়া মই থৈ দিছোঁ মাক মই নেইল পলিছ লগাই দিলোঁ ইমান চখ বাপৰে নেইল পলিছ নোহোৱাকৈ ক'তো নাযায় হাঁহি আছে এইপিনে মই মাক এটা কি দিহা দিছিলোঁ চাব যেতিয়া মানে মই ইয়াতে আছিলোঁ তেতিয়াতো ৰিমুভাৰ আছিলে নেইল পলিছবোৰ শুকাই গ'লে ৰিমুভাৰ দি দিওঁ কিন্তু মই যেতিয়া মানে বিয়া হৈ গুচি গ'লোঁ মা ৰিমুভাৰটো ইয়াতে নানেই নানে মানে মাহঁতৰ আৰু ৰিমুভাৰ দি নেইল পলিছ লগোৱাৰ সময় নাই বিশেষকৈ আমাৰ মাতটো নাইয়েই আৰু বহুতে তেনেকুৱা হয় চাগে মাকসকলৰ আজিকালিহে মডাৰ্ণ কিন্তু আগৰ দিনৰ মাতে আগৰ দিনৰ মানুহ যে ৰিমুভাৰ দি তাতে মানে নেইল পলিছ লগাব বা ৰিমুভাৰেদি নেইল পলিছ গুচাব আকৌ নেইল পলিছ লগাব এনেকুৱা সময় নাই চ' যিমানখিনি নেইল পলিছ থৈছোঁ মই শুকাই গৈছে মানে লগোৱা নলগোৱাই শুকাই গৈছে আৰু মোক আহিলে কৈ নেইল পলিছখিনি শুকাই যাইছোঁ মই মাক কৈছিলোঁ দিহাটো দিছিলোঁ এইটো যে ফ্ৰিজত থবি মায়ে হাঁহিছিল তেতিয়া হয়নে মা মায়ে কৈছে ফ্ৰিজত আৰু নেইল পলিছ থয় নেকি এনেকৈ কৈছে মই কৈছোঁ ফ্ৰিজত থবিচোন নেইল পলিছটো একদম শুকাই নাযায় কিন্তু এইটো নেইল পলিছ আজিৰ পৰা কেইমাহমান হ'ল তিনিমাহমান হ'ল নেকি তিনিমাহমান হ'ল এই নেইল পলিছটো এতিয়ালৈকে শুকুৱাই নাই মানে ৰিমুভাৰো দিয়া নাই মাক মই অনাৰ দিনাই লগাই থৈ গৈছিলোঁ তিনিমাহমান আগতে তাৰপিছত মাহঁতেতো ক'তো যোৱা নাই লগোৱাই নাই তো আজি যে যাব ওলাইছে মোক কৈছে নেইল পলিছটো লগাই দিছোঁ আনগে ফ্ৰিজতে আছে চ' ফ্ৰিজতে থৈছিলোঁ এনেকৈ ইমান ধুনীয়া হৈ আছে যদি আপোনালোকৰো কোনো কাৰোবাৰ এনেকুৱা হয় ৰিমুভাৰ চিনো ৰিমুভাৰ নাথাকে তেতিয়াহ'লে নেইল পলিছটো ফ্ৰিজত সোমাই থৈ দিব নুশুকাই একদম ধুনীয়া হৈ থাকে চ' সেয়া মই আপোনালোককো কৈ দিলোঁ মানে চ' এতিয়া আমি যাওঁ এইপিনে মায়ে ওলাইছে আমি যাওঁ কাৰণ বতৰটোও বেয়া বৰষুণে দিব নেকি সোনকালে আহিব লাগিব আমি যাম মানে মোৰ বৌৰ ঘৰত যাম অলপমান কাম আছে সেইখিনি কৰি আহি আকৌ মই আজি তাতেও যাম বুলি কৈছিলোঁ নহয় চ' সেইকাৰণে সোনকালে যাওঁ সোনকালে আহোঁ নে কি কয় বৰষুণ নিদিওঁতে তেতিয়া লগ পাই আছোঁ অলপ দেৰিকৈ এয়া হৈছে নতুন ড্ৰেছখিনি শ্বিলঙত যে পিন্ধিছিলোঁ নতুন ড্ৰেছ আপোনালোকে বহুতে চাব বিচাৰি আছে ন মই দেখাম বাৰু দেই ড্ৰেছখিনি গোটেইখিনিয়ে দেখাম
এতিয়া এখিনি পেকিং কৰিলোঁ এখিনি লৈ যাম আৰু যেতু ঘৰত নাহো সো ভৰুৱা ভাল দেখিছেনে ট্ৰলিটো একদম ফুল কাপোৰ আৰু মই একেবাৰে কাপোৰ জাপাত বেয়া দেই মই ডাঙৰ বা কাপোৰ জাপিব কৈ আছো জানো তাই জাপি দিয়ে নে নিদিয়ে এতিয়া মই ভাত খাও এয়া আছে মোৰ আজি ভাতৰ কাহি এয়া ভাত আছে ৰেচেৰা আলু ভাজি বইল আলু ভাজি এখন লুচি নেমু দাইল আৰু এইপিনে ডিম ভাজি এতিয়া এইখিনি খাই লওঁ দেই পেটটো পূজা কৰি লওঁ ঘৰৰ খানা নে কি কয় ঘৰৰ খানা মাৰ হাতৰ অ' চৰি আজি মাহঁতৰ নহয় আজি বাৰ হাতৰ কাৰণ মাতো মোৰ লগতে গ'ল তাত বৌহঁতৰ ঘৰত গৈছিলোঁ যে তো মা আহি গা ধুই আছে মোৰ বিৰাট ভোক লাগিছে মই খাই লওঁ বাহঁতে চবে ভাত খালে ন অলপমান ভাত এটাই নুমুনুমুক দিব লাগে দেই মই দিওঁ কিন্তু তো খাই লওঁ তাৰপিছত আপোনালোকক লগ পাম বাৰু অ' মই ঘৰত যাম বুলি কোৱাৰ কাৰণে কান্দবাই ধৰিছোঁ এতিয়া কান্দবা নেকি দেউতাই মোক ক'ব ধৰিছে বুকুলি আজি যাবাই নেকি বোলো যাবাই নেকি মই যাম কৈছে আজি নেগলি নহয় কালি যাবা দিয়া মইছো যাম কৈছে এ যাবা বুলি কয় বেয়াই লাগছি বোলে এতিয়া কান্দবই এতিয়া লাহেকে অ বেয়াই লাগছি নেকি কান্দলাই নেকি আমাৰ দেউতা মানে মই যেইবাৰ আহোঁ যে হাতেতো একদম খোজ আৰু যোনদিনা যাওঁ মানে কোনদিনা প্ৰত্যেকবাৰে কান্দে মই বুলি নহয় মাজুবা আহিলে তেনেকুৱা মাজুবাই যেতিয়া যাব তেতিয়া দেউতাই কান্দে মানে আৰু এতিয়াতো মোমো মাজুবাৰ ছোৱালীজনী যে তাইৰ কাৰণেও কান্দে কি হ'ব নামতে বেয়া লাগছি এতিয়া একো নকয় তো সেয়াই উপায় নাই ইয়াতে থাকিলেতো নহ'ব যিমান কি হ'লেও আজি থাকিলোঁ বাৰু কালি সেই একেই আৰু একেই পৰিস্থিতি কালিতো যাবই লাগিব আৰু সেই একেই কালিও মন বেয়া লাগিব তাতকৈ আজি যোৱাই ভাল নে কি কয় হয় না দেউতা স্কুটি চলা মডেল কাৰণ আগতে এই বোম ট্ৰলিটো দিছোঁ একো নাই একো নাই একো নহয় আগতে এই বোম ট্ৰলিটো দিছোঁ আৰু পিছত বাৰু মই আহিলোঁ এতিয়া যাওঁ আমি ঘৰত ঘৰত মানে মই চুচুৰ পাৰি মোৰ নিজা ঘৰত যাম এইখন হৈছে মোৰ নিজা ঘৰ এইখনৰ পৰা কি দি দিলে আটাই নেকি এইটো মই নাথাকিলে ভালেই পায় মানে পেটনী মই নাথাকিলে খুব ভাল পায় তাই নিজে ৰাজত্ব কৰিব পাৰেতো অকলে অকলে মই থাকিলে তাই অমুক নকৰবি তমুক নকৰবি অমুকত যাওঁ তমুকত নাযাবি কৈ থাকোঁ যে এইটো হৈছে আমাৰ বাই বাই আমাৰ তাত আহে আৰু খুৰীমাহঁতৰ তাত থাকে আৰু তাই একেলগে বাবুক লৈ আহিব এতিয়া সেইকাৰণে টাইমটো মিলাই পিনে গৈছিলো যাব লাগে এতিয়া হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্ণিং কালি আহি আকৌ ভিডিঅ' কৰা নহ'ল ইমান দিনৰ মূৰত আহিছোঁ যে অলপ মাহঁতৰ লগত কথা পাতিলোঁ আজি নেক্সট ডে' হয় মৰ্ণিং উঠি কাম বন কৰি আজৰি এতিয়া নিজৰ ভাগৰ কামখিনি কৰিব লৈছোঁ বিছনা পৰা ৰুম চাফা কৰা এইখিনিতো ডেইলি ৰুটিনত থাকেই এইখিনি কৰা হোৱাৰ পিছত আকৌ যি যি কাম আছে এইখিনি কৰিব লাগিব এইযোৰ কাপোৰ দেখিছেনে আপোনালোকক মই দেখাইছিলোঁ মেখেলা চাদৰ যে লৈছিলোঁ তাৰে এযোৰ হয় এদিনা মাৰ ঘৰত লৈ গৈছিলোঁ আহি পিনে মই ইয়াতে মেলি দি থৈছোঁ ভাবিছোঁ এতিয়া জাপি থওঁ আজি লাগিব কাপোৰযোৰ এঠাইত পিন্ধি যাম বুলি ভাবিছোঁ মই আকৌ গৰম দিনত বেছি মেখেলা চাদৰ ওলাই থাকিব বেয়া পাওঁ কাৰণ মেখেলা চাদৰবোৰ যে ধুব নোৱাৰি ৰ'দত দিহে থ'ব লাগে বেছি ধুলে কিবা মেখেলা চাদৰ এইযোৰ বেয়া হৈ যাব যেন লাগে চ' ৰ'দত দি থ'ব থৈ পিনে আকৌ ভিতৰত সোমাই থ'ব ভাল নালাগে ন পিঠা আৰু চাউল লৈ আহিছোঁ এইটো পিঠা আমাৰ ঘৰত চলিয়ে থাকে প্ৰায়ে থাকে দেই আগৰ ভিডিঅ'টো দেখিছে আপোনালোকে এই পিঠাটো চাউলৰ লগত প্ৰায় থাকেই ইয়াতে মানে মায়ে বনায় আৰু মোৰ কাৰণে নতুন ন মই খায়ো ভাল পাওঁ মই অলপমান চেনি বেছি হ'লে ভাল পাওঁ খাই অলপমান চেনি কম আছে সেইকাৰণে মই চেনি এক্সট্ৰাকৈ দিছোঁ আৰু চেনি লগাই লৈছোঁ মজা চ' ফ্ৰেণ্ডছ এয়া মা আৰু মই বৰষুণৰ বতলত ছাতি লৈ অলপমান ফুৰি আহোঁ
খুড়িমা আছে ওসরতে কোনো খুড়িমা খুড়িমা আতর ঘরত আইছো মানে বৰখন দি আছে যে নাহু বুলি ভাবিছিল কিন্তু খুড়িমা কোয়াই ফোন কৰি কোয়া গল আহিম বলে সেখানে খুড়িমা ৰখি আছে মারুমা আইছো বেছি ডাঙৰ বৰখন নাই এতিয়া বৰ্তমান হৰু হৰু তথাপিও বৰখনটো এবাৰ ডাঙৰকে দিয়ে এবাৰ হৰুকে দিয়ে কিন্তু সতিলৈ আহিছো আৰু উপায় নাই মাকো বহুত দিন দেখা নাছিল নহয় ভিডিঅ'ত ইমান দিন নাছিলে নহয় চ' ফ্ৰেণ্ডছ এতিয়া মই ভাত বনাই আছোঁ এয়া পটল ভাজি আছোঁ আমি আহিলোঁ খুড়িমাহঁতৰ ঘৰৰ পৰা আহি আৰু তাড়াতাড়ি ভাতত লাগি গৈছোঁ কাৰণ কেইটামানত আহিলোঁ আমি চাৰে 12:45 আহিলোঁ দেউতা আছে দাদা আহিব অফিচৰ পৰা তো ভাতটো বনাবই লাগিব দুপৰীয়া আহিয়ে ড্ৰেছটো চেঞ্জ কৰি মই মুখ চুখ ধুৱাই নাই তো ভাতকেইটা হোৱাৰ পিছত আৰু ফ্ৰেছ হৈ ল'ম আৰু মুখ মানে কি আৰু একোতো ডুবোৱাই নাছিলোঁ বাৰু অলপমান লিপষ্টিকে লগাইছিলোঁ সেয়া এইপিনে দাইল হ'ল ভাজি আছোঁ এতিয়া কটল তাৰপিছত সেইপিনে সেইদিনাও পচলা বনাইছিলোঁ নহয় কিন্তু ইমান নিমখ বেছি হ'ল মাহঁতে খাবই নোৱাৰিলে আজিও সেয়া এইপিনে মায়ে কাটি থৈছে পচলা চ' সেয়া বনাম আজিও আৰু সেইপিনে মায়ে এইটো আম কাটি আছে তো সেইখিনি বনাই লওঁ আজি খালি নিমখ বেছিকৈ নিদিওঁ আৰু সিদিনাটো চব আঞ্জাতে দালিতো নিমখ বেছি হৈছে নিমখটোৰে কিবা জাৰ আছে নেকি অলপ বেছি একদম আন্দাজতে দিছোঁ কিন্তু নাই চব বেছিয়ে হৈছেচোন মাও কৈছে মাৰো পৰা দুখনমান আঞ্জা থৈছিল আগতে কৈছে নিমখটোৰে চাগে অলপমান কিছুমান নিমখ আহে ন জাৰ থাকে অলপমান আৰু এটা জাপ মা ভাতৰ চিটি গ'লে আমাৰ ভাত হ'লে দাইল চাই লৈছে ৰেডি খালি ভাজিখিনি হ'লে হ'ল আৰু এয়া বইল কৰি দিছোঁ এইটো কি ভাতকেৰেলা বইল মই নাখাওঁ বাৰু দেই মই ভাল নাপাওঁ তো মাহঁতে খায় আৰু দেউতা অলপমান বইল কৰি দি পিনে যে ফ্ৰাই কৰি দিওঁ তেতিয়া দেউতাই মানে খাই ভাল পায় তো সেনেকৈ বনাম এতিয়া উঠিলোঁ অলপমান বাটত খাই ৰেষ্ট ল'লোঁ শুলোঁ অলপ বাহিৰত বহুত ডাঙৰ বৰষুণ মানে বহুত ডাঙৰ মানে বহুত বেছি ডাঙৰহে মই একদম ঠাণ্ডা লাগি গৈছে ফেনখন দি শুই গৈছিলোঁ একদম ঠাণ্ডা লাগি গৈছে সেয়া এতিয়া অলপমান চাফ চিকুণ কৰিব লগা আছে ড্ৰয়িং ৰুমৰ মোৰ আছে শ্ব'কেছটো কিবা কিবি হৈ আছে অলপমান তাত যাওঁ সেইটো ৰুম অলপ চাফ চিকুণ কৰোঁ তাৰপিছত চাহ তাহ দিওঁ আৰু চবকে ইভিনিঙৰ চাহ হয়নে মানে উল্টা পুল্টা হৈ আছে এইবোৰ তাৰমানে নাথাকোঁ যে সেইকাৰণে উল্টা পুল্টা হৈ থাকে আৰু এইখন ইমান টাইট হৈছে জানো কিয় টাইট হৈছে নাজানো দেই কিবা কৰিব পাৰে নেকি বহুত টাইট হৈছে এইখন যদি কিবা কৰিব পাৰে ক'বচোন মোক মই একদম নাজানো অঁ ঠিকে আছেচোন মই মানে লেতেৰা হৈ থকা বুলি ভাবিছিলোঁ নাই ঠিকে আছে বাৰু চ' এয়া মই এয়া হাজবেণ্ড এয়া মাজুমা আৰু এয়া মা আৰু এয়া দাদা বৌ আৰু এয়া হৈছে মাইনা মানে ৰোহী এয়া হৈ গ'ল মই দেখাম বাৰু দেই ভাইনী চাৰখিনি ভালকৈ